Good morning all of you. Delta Maths YouTube channel to another video loi swagatam janaisu moi Bsc hoike. So aji ei video to tumalokor logot Bsc 6th semester jikon partial differential equation paper ase he paper khonor logot related ami eta simple topic discuss korim. So aji ei video to introduction video hisabe tumaloke lobo para. So partial differential equation paper khonor thik ase. So as an introduction ভিডিও মই কিছু কথা কৈ লব বিচাৰিছো এই পেপাৰখন পঢ়োৱাৰ আগতে সো পেপাৰখনৰ লগত তোমালোকে কেনেকৈ ডিল কৰিব পাৰিবা আৰু টপিকবোৰ কেনেদৰে পঢ়িব লাগিব সেই সম্পৰ্কীয় কিছু কথা মই কৈ দিছো মই তোমালোকক এটা কথা ক'ব বিচাৰিছো ষ্টাৰ্টিং অতে সো যিবোৰ ভুল 5th সেমিষ্টাৰ তোমালোকে কৰিছা সেইবোৰ ভুল এই সেমিষ্টাৰৰ যাতে নকৰা তাৰ কাৰণে এই কথাবোৰ মই অকমান অনুকিয়াই দিব বিচাৰিছো So 5th semester তোমালোকে যেনেকৈ এক্সামৰ ওচৰত পঢ়িম বুলি পেলাই থৈছিলা টপিকবোৰ তেনেকৈ নথবা তো ষ্টাৰ্টিংৰ পৰা পঢ়িবলৈ যত্ন কৰিবা যদি ষ্টাৰ্টিংৰ পৰা পঢ়া কি হ'ব তোমালোকৰ কনসেপ্টবোৰ ডেভেলপ হ'ব আৰু এট দ্য সেম টাইম তোমালোকে বস্তুবোৰ বুজি পাই যাবা আৰু তেতিয়া তোমালোকে নতুন নতুন প্ৰবলেমৰ লগত যিকোনো প্ৰবলেমৰ লগত ডিল কৰোঁতে একো অসুবিধা নহয় ঠিক আছে সো এইখিনি কথা তোমালোকে মনত ৰাখি আগবাঢ়িবা নিশ্চয় তোমালোকে ভাল মাৰ্কছ স্কোৰ কৰিব পাৰিবা আৰু এটা কথা মই কৈছো যে মাৰ্কছৰ পিছত দৌৰি তোমালোকে টপিকবোৰ যিবোৰ ইন্টাৰেষ্টিং টপিক হয় যিবোৰ কনসেপ্ট হয় মেথছৰ সেই টপিকবোৰ মিছ নকৰা যাতে আৰু এটা কথা তোমালোকে জানাই তোমালোকক এটো মই নতুনকৈ ক'ব নালাগে তোমালোকে ডাঙৰ ডাঙৰ ষ্টুডেন্ট তোমালোকে ডেফিনেটলি জানিবা যে তোমালোকৰ যেতিয়া কনসেপ্টবোৰ ক্লিয়াৰ থাকে ডেফিনেটলি মাৰ্কছ অটোমেটিক্যালি আহি যাব ঠিক আছে আৰু মোৰ লগতে তোমালোকৰ ছাৰ বাইদেৱে কলেজত পঢ়াবই ধুনীয়াকৈ সেইবোৰ টপিকো ধুনীয়াকৈ ফলো কৰিবা ছাৰ বাইদেৱে ধুনীয়াকৈ নোটছবোৰ দিব সেই নোটছবোৰ ফলো কৰিবা এট দ্য সেম টাইম মই যিবোৰ নোটছ প্ৰভাইড কৰিম সেইবোৰ চাবা ধুনীয়াকৈ সো ওভাৰঅল মিলি পেলাই তোমালোকে ধুনীয়াকৈ ভালকৈ পঢ়ি তোমালোকে ওলাই যাব পাৰিবা ঠিক আছে যেহেতু 6th সেমিষ্টাৰ তোমালোকৰ লাষ্ট সেমিষ্টাৰ তোমালোকৰ ডিগ্ৰী অন্তিমটো তোমালোকে অধ্যায় পালাহি সো তোমালোকে আই হোপ ভালকৈ পঢ়ি শুনি ওলাই যোৱা তাৰপিছত আকৌ তোমালোকে এন্ট্ৰেন্স আছে এন্ট্ৰেন্সবোৰ প্ৰিপেয়াৰ কৰিব লাগিব সেই কাৰণে মই ক'ব বিচাৰিছো যে এন্ট্ৰেন্সটো দিবলৈ কাৰণে এন্ট্ৰেন্সবোৰ ভালকৈ এপিয়াৰ হ'বৰ কাৰণে তোমালোকে কনসেপচুৱেল যেটো বেস হয় যে কনসেপচন যেটো পাৰ্ট হয় সেই পাৰ্টটো বেছি ষ্ট্ৰং হ'ব লাগিব কনসেপচুৱেলি তোমালোকে বেছি ষ্ট্ৰং হ'ব লাগিব আৰু ষ্ট্ৰং কেতিয়া বনিবা যেতিয়া বস্তুবোৰ খৰচি মাৰি ধুনীয়াকৈ পঢ়ি যাবা সো ইটো টপিক এডপ্ট কৰিলে সাপটকে হিটো টপিক এডপ্ট কৰিছা তো তেনেকৈ নহয় সো সিস্টেমেটিক ওয়েত এটা ষ্টাডি যদি কৰা তোমালোকে বস্তুবোৰ সফল হ'ব পাৰিবা ঠিক আছে সো মই এইখিনি কথা ক'ব বিচাৰিছো আৰু পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন এখন যিখন পেপাৰ হয় সো আমি বেসিক্যালি মই যদি কওঁ এই পেপাৰখন আমি মাষ্টাৰ ডিগ্ৰীতে পাইছিলো কিন্তু ঠিক আছে সো এনিৱে মই এতিয়া জানো কাৰণে শিকাব পাৰিছো মাষ্টাৰ ডিগ্ৰীত আমি পাইছিলো বাট পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন দ্যাট মিন্স পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন বাদ দি পেলাই যদি পাৰ্শিয়াল ডিফাৰেন্সিয়েশ্যনৰ কথা কওঁ পাৰ্শিয়াল ডিফাৰেন্সিয়েশ্যন আমি ডিগ্ৰীতে শিকিছো ঠিক আছে এতিয়া কথাটো হ'ল এই পেপাৰখন পঢ়িবৰ কাৰণে তোমালোকে এক নম্বৰ কথা পাৰ্শিয়াল ডিফাৰেন্সিয়েশ্যন জানিব লাগিব ঠিক আছে সো মই অলৰেডি পাৰ্শিয়াল ডিফাৰেন্সিয়েশ্যনৰ কথা মই সেকেন্ড সেমৰ ভিডিঅ'ত মই আপলোড কৰিছো তোমালোকে তো এনেকুৱা নহয় যে সেকেন্ড সেমৰ ভিডিঅ' চাব নালাগিব বিকজ সেকেন্ড সেমৰ ভিডিঅ' চাই পেলাই তোমালোকে এইবোৰ লাৰ্ণ কৰিব পাৰিবা আৰু 2 নম্বৰ কথাটো হৈছে বুক কোন কেখন ফলো কৰিবা বহুতৰে মনত এটো কোৱেশ্চন থাকিব যে স্যাৰ বুক কোন কেখন ফলো কৰিবলে আমি এই পেপাৰখন পঢ়িব পাৰিম যে সোমনাথ আৰু দেৱনাথ বিলি পেলাই যিখন তোমালোকৰ দেৱনাথ মেবি সোমনাথ দেৱনাথ আছে তো দেৱনাথ যিখন বুক আছে তোমালোকৰ সিলেবাছত দিয়া আছে সেইখন বুক ফলো কৰিব পৰা আমি বেসিক্যালি এইখন বুক ফলো কৰা নাছিলো নো ডাউট এইখন কিতাপো বহুত ভাল কিতাপ মই ইয়াত কোনো সন্দেহেই নাই সো এইখন কিতাপ তোমালোকে ফলো কৰি পেলাই ধুনীয়াকৈ আগবাঢ়িব পাৰিবা ইয়াৰ উপৰিও এখন বুক আছে সেইখন হৈছে অৰ্ডিনাৰী এণ্ড পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন অৰ্ডিনাৰী যিখন মাষ্টাৰ ডিগ্ৰীলৈকে কামত দিয়ে অৰ্ডিনাৰী এণ্ড পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে অৰ্ডিনাৰী এণ্ড পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন বাই MD ৰাইসিংহানিয়া সো এইখন বহুত ভাল কিতাপ হয় ডিগ্ৰীৰ পৰা তোমালোকে মাষ্টাৰ ডিগ্ৰীলৈকে এইখন কিতাপেৰে তোমালোকৰ চলি যাব বাট তোমালোকক যিহেতু ইউনিভাৰ্চিটি এইখন বুক ৰেকমেণ্ড কৰিছে তোমালোকক টেক্সট বুক হিচাপে এইখন দিছে তোমালোকে এইখনো ফলো কৰিবা কাৰণ কিছুমান কুৱেশ্যন দেখা যায় ডাইৰেক্টলি ইয়াৰ পৰা সুধি দিয়ে আৰু বহুতে কমনৰ কথা কৈ থাকে সো কমন একচুয়ালি কমন পঢ়িব নালাগে মই বাৰে বাৰে কওঁ এটো কনসেপ্ট তোমালোকে মিসকনসেপচন এটা লৈ আছে যে কমন পঢ়িব লাগিব
সো লাইক এইবোৰ এনেকৈ নহয় নপঢ়ে পঢ়াৰ চিষ্টেমটো বেলেগ তোমালোকে এইবিলাক যেতিয়া আঁতৰাবা তেতিয়াহে তোমালোকে ভালকৈ শিকিব পাৰিবা মেথমেটিক্সৰ টপিকবিলাক সো কমন নহয় তো তোমালোকে ভালকৈ গোটেইখিনি খৰচি মাৰি পঢ়ি যাবা তো তাৰ ভিতৰতে তোমালোকে আইডিয়া থাকিলে তোমালোকে যিকোনো প্ৰব্লেমৰ লগত ডিল কৰিব পাৰিবা ন তো সেইটো কাৰণে এইবোৰ তোমালোকে আঁতৰোৱা এইবোৰ তোমালোকৰ ধাৰণা এইবোৰ বেয়া ধাৰণা ভাল ধাৰণা বুলি নকওঁ কমনৰ কথাটো এইটো তোমালোকে কেতিয়াও নকৰিবা আমি নিজেও আমি পঢ়োঁতে আমি কমনৰ কথা বেছি ভবা নাছিলোঁ আমি গোটেইখিনি খৰচি মাৰি পঢ়াৰ পিছত আমি চেষ্টা কৰিছিলোঁ তেনেকৈ যে এই কুৱেশ্যনটো কৰি যাওঁ এইটো কুৱেশ্যন আহিব প্ৰবেবল কুৱেশ্যন হ'ব পাৰে এনেকুৱা ধৰণে ভাবিব গোটেই টপিকবোৰ ভালকৈ পঢ়ি লোৱা তাৰপিছত তোমালোকে কুৱেশ্যনছবিলাক ডিফাৰেণ্ট কুৱেশ্যনৰ লগত ডিল কৰিবা আগতে ফাৰ্ষ্ট কনচেপ্টটো ক্লিয়াৰ কৰি ল'বলৈ যত্ন কৰিবা ঠিক আছে চ' ইমানখিনি কথা ক'ব লগা আছিলে এজ এ ষ্টাৰ্টিং ভিডিঅ' ইন্ট্ৰডাকশ্যন ভিডিঅ' এইখিনি কথা কৈ ল'লোঁ এতিয়া মই তোমালোকৰ ফাৰ্ষ্ট যিটো টপিক আছে ক্লাছিফিকেশ্যন অফ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন তো আমি ক্লাছিফিকেশ্যনটো আমি পঢ়িম ডেট মিনছ যিটো ফাৰ্ষ্ট টপিক আছে ক্লাছিফিকেশ্যন অফ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ঠিক আছে তো এই সম্পৰ্কে পঢ়িম মানে ক্লাছিফিকেশ্যন মানে কেনেকুৱা টাইপৰ লিনিয়াৰ আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পাব পাৰোঁ কিমানটা টাইপৰ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পাব পাৰোঁ চ' সেই সম্পৰ্কে আমি এই ভিডিঅ'টো আজি এজ এ ইন্ট্ৰডাকশ্যন ভিডিঅ' আমি এইখিনি কথা ডিছকাছ কৰিম ঠিক আছে তো লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন তোমালোকে যদি নামটো চোৱা ইয়াতে এটা সাম্যক ধাৰণা তোমালোকে ইয়াৰ পৰা গ্ৰহণ কৰিব পাৰিবা চোৱা লিনিয়াৰ বুলি কোৱা আছে ডেট মিনছ ইয়াত যিবিলাক টাৰ্ম থাকিব তাৰ পাৱাৰ কিমান হ'ব মেক্সিমাম পাৱাৰ 1 হ'ব ঠিক আছে তো লিনিয়াৰ বুলি কৈছে এতিয়া কোনবোৰ টাৰ্মৰ পাৱাৰ 1 হ'ব লাগিব চ' সেই কথাটো কুৱেশ্যন এটা আহিব তোমালোকৰ মই এই কথাটো কোৱাৰ লগে লগে তোমালোকৰ মাথাত এই কুৱেশ্যনটো আহিব পাৰে যে কোনবোৰ টাৰ্মৰ কথা কৈছে যিবোৰ টাৰ্মৰ পাৱাৰ কিমান হ'ব লাগিব 1 হ'ব লাগিব তেতিয়া আমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বুলি ক'ম আৰু এইবোৰক আমি কেনেকৈ ক্লাছিফাই কৰিম ডেট মিনছ ক্লাছিফিকেশ্যনটো কেনেকৈ কৰিম তো কিমানটা টাইপৰ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এক্সিষ্ট কৰে ঠিক আছে চ' এই গোটেইখিনি কথা আমি এই ভিডিঅ'টোত আজি আলোচনা কৰিম চ' ওৱান বাই ওৱান মই তোমালোকক ডিছকাছ কৰি দিম চ' ক্লাছিফিকেশ্যন হেডিং থাকিব এইটো ভিডিঅ'ৰ হেডিংটো আমি এনেকৈ ধৰণে দি লওঁ দ্য ক্লাছিফিকেশ্যন অফ ফাৰ্ষ্ট অৰ্ডাৰ ইকুৱেশ্যনছ ডেট মিনছ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কথা কোৱা আছে ফাৰ্ষ্ট অৰ্ডাৰ PDE বুলি লিখিছোঁ ঠিক আছে ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এতিয়া চোৱা দ্য মষ্ট জেনেৰেল তোমালোকে এইখিনি নোট ডাউন কৰি ল'বা বুকতো আছে তোমালোকে জাষ্ট বেছিক বস্তুবোৰ বুজাই দিলেই তোমালোকে ধুনীয়াকৈ আইডিয়া কৰিব পাৰিবা বুকৰ পৰা নোটটো লিখি ল'ব পাৰিবা এনিৱে মোৰ নোটটো যদি ফ'ল' কৰিব বিচাৰিছা ফ'ল' কৰিব পাৰা তাতো কোনো প্ৰব্লেম নাই দ্য মষ্ট জেনেৰেল ফাৰ্ষ্ট অৰ্ডাৰ partial differential equation in two independent variables x and y is of the form কেনেকুৱা টাইপৰ হয় ফৰ্মটো আমি লিখি লওঁ capital F of x y u x u y equal to 0 that means কোৱা আছে কি the most general first order partial differential equation in two independent variable x and y is of the form এনেকুৱা বুলি দিয়া আছে that means the most general যিটো structure হয় first order differential equation partial differential equation ফৰ্মটো এনেকুৱা টাইপৰ হয় that means এনেকুৱা টাইপৰ f of x y u x u y equal to 0 that means এই কথাটো এজ এ ফাংচন দিয়া আছে ঠিক আছে তো মই এটা এক্সাম্পল দি দিলে এইটো ক্লিয়াৰ হৈ যাব যে partial differential equationটোত কি টাৰ্ম থাকিব পাৰে প্ৰেজেন্ট থাকিব পাৰে যেহেতু ফাংচন অফ x y u x u y equal to 0 দি আছে গতিকে ইয়াতে কি টাৰ্ম থাকিব পাৰে x y ইন্ডিপেন্ডেন্ট ভেৰিয়েবল কিটা থাকিব পাৰে u থাকিব পাৰে u x প্ৰেজেন্ট থাকিব পাৰে u y আমি প্ৰেজেন্ট থাকিব পাৰে বুলি পেলাই আমি বুজিব পাৰোঁ ঠিক আছে সো এই কথাটো তোমালোকে ভালকৈ মন কৰিবা ঠিক আছে
সো ইয়াকে আমি আৰু এটা ধৰণে লিখি ল'ব পাৰোঁ ইয়াকে সো ইউ এক্স ইউ আইটোক আমি যদি পি আৰু কিউ বুলি ধৰি লওঁ দ্যাট মিন্স ইউ এক্স মিন্স কি তো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন অফ দ্য ফাংচন ইউ উইথ ৰেচপেক্ট টু এক্স ঠিক আছে এগেইন ইউ আই বুলি ক'লে কি বুজিবা পাৰ্চিয়েল ডিফাৰেঞ্চিয়েশ্যন অফ দ্য ফাংচন ইউ উইথ ৰেচপেক্ট টু ৱাই সো এইকেইটা কথা তোমালোকে বুজিব পাৰা সো ইয়াতে আমি ধৰি লওঁ ইউ এক্স ইকুৱেল টু পি বুলি ধৰি লওঁ আৰু ইউ আই ইকুৱেল টু যদি আমি কিউ বুলি ধৰি লওঁ তো এই ফাংচনটোৰ ষ্ট্ৰাকচাৰটো কি হৈ যাব এফ অফ এক্স ৱাই ইউ পি কিউ ইকুৱেল টু 0 ঠিক আছে তো এইটো ইকুৱেশ্যন নম্বৰ 1 বুলি দি দিয়া ৰাইট অ'কে সো এইখিনি কথা তোমালোকে ধুনীয়াকৈ বুজিব লাগিব তো এই বস্তুটো তোমালোকে বুজি লোৱা তো ফাৰ্ষ্ট মোষ্ট জেনেৰেল যিটো ষ্ট্ৰাকচাৰ হয় ফাৰ্ষ্ট অৰ্ডাৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এনেকুৱা ধৰণৰ হ'ব পাৰে তো দিয়া আছে এই কথাটো এতিয়া চোৱা এই বস্তুখিনি তোমালোকে আইডিয়া কৰি ল'ব লাগিব ডেট মিনছ মই যদি এটা ষ্ট্ৰাকচাৰ এটা ইয়াৰ এক্সাম্পল এটা দিব বিচাৰোঁ তো এক্সাম্পল হিচাপে তোমালোকে ল'ব পাৰা যে এই ষ্ট্ৰাকচাৰটো এনেকুৱা টাইপৰ মানে ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এটা আমি এটা যদি এক্সাম্পল ল'ব বিচাৰোঁ কেনেকুৱা ধৰণে ল'ব পাৰোঁ চ' লাইক এনেকুৱা বুলি ল'ব পাৰা ঠিক আছে এক্স চ' মই এটা এক্সাম্পল দি দিছোঁ তোমালোকক ৱাই এক্স স্কোৱাৰ পি প্লাছ এক্স ৱাই স্কোৱাৰ কিউ এক্স ৱাই জেড প্লাছ এক্স ইয়াত জেড নাই ঠিক আছে জেডটো বাদ দিয়া এক্স ৱাই প্লাছ এক্স স্কোৱাৰ ৱাই কিউ ঠিক আছে চ' এইটো এটা এই ষ্ট্ৰাকচাৰটোৰ এটা ফৰ্ম হয় ঠিক আছে ডেট মিনছ এই ষ্ট্ৰাকচাৰত এইটো ষ্ট্ৰাকচাৰত লিখা এটা ফাৰ্ষ্ট অৰ্ডাৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এতিয়া চোৱা ইয়াত কি আছে ৱাই এক্স আছে ঠিক আছে ৱাই আৰু এক্স আছে পি কিউ আছে ঠিক আছে তো এক্স ৱাই এক্স স্কোৱাৰ ৱাই কিউব আছে ঠিক আছে চ' এনেকুৱা ধৰণে আছে চ' এইটো এটা এই ষ্ট্ৰাকচাৰত ইয়াতে ইউ এক্স ইউটো নাই বাট ইয়াতে পি আৰু কিউ আছে ডেট মিনছ ডেল ইউ বাই ডেল এক্স আছে আৰু ডেল ইউ বাই ডেল ৱাই আছে চ' আই হোপ তোমালোকে ক্লিয়াৰ হৈছে তো এইটো এই ষ্ট্ৰাকচাৰটো এটা মই এক্সাম্পল দি দিছোঁ অ'কে এতিয়া তোমালোকে মন কৰিবা এতিয়া ক্লাছিফিকেশ্যনত যাম আমি এতিয়া চ' এই ইকুৱেশ্যনটোক চ' আমি ক্লাছিফিকেশ্যনটো কেনেকুৱা ধৰণে কৰিম আৰু ক্লাছিফিকেশ্যনটোৰ যিটো কনচেপ্ট হয় ডেট মিনছ আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোৰ ক্লাছিফিকেশ্যন কৰোঁতে কেনেকুৱা কথাবোৰ আমি মানে গুৰুত্ব দিব লাগে সেই কথাখিনি তোমালোকে ভালকৈ বুজিবলৈ যত্ন কৰিবা দেন তোমালোকে যিকোনো যদি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিয়া থাকে তেনেহ'লে তোমালোকে ক্লাছিফাই কৰিব পাৰিবা যে এইটো অমুক পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হয় ঠিক আছে ডেট মিনছ মই ক'ব বিচাৰিছোঁ যে আমি তিনিটা টাইপৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কথা পঢ়িম ঠিক আছে তো সেই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কেইটাৰ ভিতৰত কোনটো টাইপত তোমালোকক যিটো গিভেন পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিয়া আছে সেইটো তোমালোকে চিনাক্ত কৰিব পাৰিবা অ'কে চ' ফাৰ্ষ্ট কথাটো হ'ল আমি আহোঁ ফাৰ্ষ্ট যিটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কথা পঢ়িম পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনক পঢ়িম ফাৰ্ষ্ট অৰ্ডাৰ সেইটো হৈছে কোৱাজি-লিনিয়াৰ ঠিক আছে কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ঠিক আছে কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এতিয়া তোমালোকে বুজিবলৈ ট্ৰাই কৰা হোৱাট ইজ কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন চ' কথাটো ধুনীয়াকৈ মন কৰিবা মনোযোগ দিবা ধুনীয়াকৈ বুজি পাবা মই ধুনীয়াকৈ বুজাই দিম যিটো ৱেত বুজাই দিম সেই ৱেটো ফ'ল' কৰিবা ধুনীয়াকৈ তোমালোকৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ যাব আৰু যিকোনো যদি তোমালোকৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিয়া থাকে তেনেহ'লে তোমালোকে চিনাক্ত কৰিবা যে এইটো কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হয় নে নহয় অ'কে এতিয়া চোৱা এই ইকুৱেশ্যন 1ক চ' মই ফাৰ্ষ্ট ডেফিনেশ্যনটো দি লওঁ ইকুৱেশ্যন 1 ডেট ইজ দিছ ইকুৱেশ্যন অ'কে এই ইকুৱেশ্যনটোৰ কথা কোৱা হৈছে ডেট মিনছ এফ অফ এক্স ৱাই ইউ এক্স ইউ ৱাই ইকুৱেল টু 0 ইকুৱেশ্যন 1 is called a quasi-linear so এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনবিলাকৰ এটা স্পেচিয়েল ষ্ট্ৰাকচাৰ থাকে সেই ষ্ট্ৰাকচাৰটো ফ'ল' কৰি পেলাই তোমালোকে আইডেণ্টিফাই কৰিব পাৰিবা যে দিছ ইকুৱেশ্যন ইজ এ কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন অৰ নট ঠিক আছে কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল PDE লিখিছোঁ ইন শ্বৰ্ট চ' কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন অ'কে কোৱাজি-লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন if it is linear in first partial derivatives
first partial derivatives of unknown functions of unknown function u x y ঠিক আছে সো কোৱা আছে কি যে এই ইকুৱেশ্যন 1 টোক আমি কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন বুলি ক'ম যদি এই পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যনটো এই পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যনটো লিনিয়াৰ ইন কি ডেট মিনছ কোনকেইটা টাৰ্মৰ ডিগ্ৰী 1 হ'ব লাগিব বুলি কোৱা আছে ইয়াতে লিনিয়াৰ ইন দ্য পাৰ্চিয়েল ডেৰিভেটিভছ অফ দ্য আননোন ফাংচন ইউ এক্স ৱাই ডেট মিনছ এই ইউ এক্স আৰু এই ইউ ৱাইৰ কি হ'ব লাগিব পাৱাৰটো 1 থাকিব লাগিব ডেট মিনছ পি আৰু কিউ পাৱাৰ যদি আমি 1 বুলি পাওঁ এক্স ৱাই পাৱাৰ 1 হ'ব লাগিব বুলি কোৱা নাই কিন্তু মন কৰিব ভালকৈ কথাটো যে এই ইউ এক্স আৰু ইউ ৱাই ডেট মিনছ যিকেইটা আননোন ফাংচন ইউ এক্স ৱাইৰ যিকেইটা পাৰ্চিয়েল ডেৰিভেটিভ হয় ডেট ইজ ইউ এক্স এণ্ড ইউ ৱাইৰ যদি পাৱাৰটো 1 হয় ডেট মিনছ লিনিয়াৰ ইন দ্য আননোন পাৰ্চিয়েল ডেৰিভেটিভছ অফ দ্য আননোন ফাংচন ইউ এক্স ৱাই যদি হয় ডেট মিনছ দ্য পাৱাৰ অফ পি এণ্ড কিউ যদি কিমান পাওঁ আমি ইউ এক্স ইকুৱেল টু পি কনচিডাৰ কৰিছোঁ এইটো ইয়াততো দেখি আছে তোমালোকে ইউ এক্স ইকুৱেল টু পি কনচিডাৰ কৰিছোঁ ইউ ৱাই ইকুৱেল টু কিউ কনচিডাৰ কৰিছোঁ পি আৰু কিউ যদি পাৱাৰ যদি 1 হয় ডেট মিনছ পি এণ্ড কিউ আৰ লিনিয়াৰ ইন ইফ পি এণ্ড কিউ আৰ লিনিয়াৰ ডেট মিনছ দ্য পাৱাৰ অফ পি এণ্ড কিউ আৰ 1 তেতিয়াহ'লে আমি কি ক'ব পাৰোঁ দিছ ইকুৱেশ্যন ইজ বেচিকেলি known as what quasi-linear partial differential equation so identify কৰিব দিব পাৰে তোমালোকক so মই লাষ্টত এক্সাম্পলছ দি দিম তোমালোকে নিজে হোমৱৰ্ক হিচাপে দিম সেই এক্সাম্পলকেইটা তোমালোকে আইডেণ্টিফাই কৰিবা যে is this equation is a quasi-linear partial differential equation আৰু যিকেইটা টাইপ পঢ়িব গৈ আছোঁ সেইকেইটা তোমালোকে আইডেণ্টিফাই কৰিব পাৰিবা নিজে ঠিক আছে তো এতিয়া গম পালা যে এটা পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন কোৱাজি লিনিয়াৰ কেতিয়া কম সেই কথাটো আমি বুজিলোঁ যে যদি পি আৰু কিউত যদি লিনিয়াৰ হয় তেতিয়া আমি কি ক'ম দ্য গিভেন লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন ইজ ন'ন এজ কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন এতিয়া ইয়াৰ ষ্ট্ৰাকচাৰটো কি হ'ব দ্য মষ্ট জেনেৰেল ষ্ট্ৰাকচাৰ অফ দ্য মষ্ট জেনেৰেল ষ্ট্ৰাকচাৰ অফ এই কথাটোও জানিব লাগিব যে ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা ধৰণৰ হ'ব পাৰে এই কেতিয়াবা ষ্ট্ৰাকচাৰটো চাই পেলাইও তোমালোকে কৈ দিব পাৰিবা যে এই ইকুৱেশ্যনটো এটা কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন হয় দ্য মষ্ট জেনেৰেল ষ্ট্ৰাকচাৰ অফ quasi-linear PD is so মই দি দিছো ষ্ট্ৰাকচাৰটো ax y u x plus b x y u that means u y মই বুজাই দি আছো কি হয় একচুয়ালি c x y u যদি এই ষ্ট্ৰাকচাৰত তোমালোকে পোৱা পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন তোমালোকে ডিৰেক্টলি কনক্লুড কৰিব পাৰিবা যে দিছ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন ইজ কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যন এতিয়া তোমালোকে চোৱা ইয়াতে এ এক্স ৱাই ইউ ডেট মিনছ এই ষ্ট্ৰাকচাৰটো তোমালোকে মন কৰা ইয়াতে ইউ এক্স আৰু ইউ ৱাই ডেট মিনছ পি আৰু কিউৰ পাৱাৰ কিমান আছে 1 আছে চ' ইয়াৰ পৰা তোমালোকে গম পালাই যে যিটো ডেফিনেশ্যন অলৰেডি কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেনচিয়েল ইকুৱেশ্যনৰ আমি দিছিলোঁ যে সেই ডেফিনেশ্যনটো ফুলফিল হৈ আছে ইউ এক্স আৰু ইউ ৱাই পাৱাৰ কিমান হৈ আছে 1 হৈ আছে ইয়াতে এ এক্স ৱাই ইউ ডেট মিনছ ইউ এক্স আৰু ইউ ৱাইৰ যিবোৰ কফিচিয়েণ্ট হয় কেনেকুৱা টাইপত থাকিব পাৰে কোৱাজি লিনিয়াৰ হ'বলৈ হ'লে এনেকুৱা টাইপত এ এক্স ৱাই ইউ ডেট মিনছ এজ এ ফাংচন অফ এক্স ৱাই ইউ থাকিব পাৰে আৰু এই ইউ ৱাইৰ কফিচিয়েণ্টটো এজ এ ফাংচন অফ বি বুলি লৈছোঁ এইটো ডিফাৰেণ্ট হ'ব পাৰে যে ইয়াত ষ্টিল কেনেকুৱা কিহৰ ফাংচন হ'ব পাৰে এক্স ৱাই ইউৰ ফাংচন হ'ব পাৰে তোমালোকে এটা এক্সাম্পল দিয়াৰ লগে লগে ধৰিব পাৰিবা আৰু ৰাইট হেণ্ড ছাইডত যিটো টাৰ্ম থাকিব কেনেকুৱা টাইপৰ থাকিব লাগিব যে চি এক্স ৱাই ইউ ডেট মিনছ ৰাইট হেণ্ড ছাইডৰ টাৰ্মটো এজ এ ফাংচন অফ এক্স ৱাই এণ্ড ইউ টাইপৰ আমি পাব লাগিব ঠিক আছে চ' কোৱাজি লিনিয়াৰৰ আমি যিটো কনচেপ্ট হয় সেই কনচেপ্টটো লাৰ্ণ কৰিলোঁ এতিয়া আমি দুটামান এক্সাম্পল লৈ ল'ম এক্সাম্পল দুটাৰ জৰিয়তে আমি চেক কৰিব পাৰিম যে এইটো কোৱাজি লিনিয়াৰ হয় নে নহয় আৰু এই কনচেপ্টটোৰ জৰিয়তে আমি সেইটো ক্লাছিফিকেশ্যনটো আমি কৰিব পাৰিম ঠিক আছে চ' এক্সাম্পল লৈ লওঁ যে এক্সাম্পলটোৰ জৰিয়তে তোমালোকে এতিয়া ভালকৈ বুজিবা এক্সাম্পলটো লৈ লৈছোঁ ইয়াতে তোমালোকে মন কৰিবা যে এ বি চি আৰু ইয়াত দিয়াই আছে তোমালোকে ধৰিব পাৰিবা ফাংচন অফ এক্স ৱাই এণ্ড ইউ মই লিখা নাই আৰু ঠিক আছে তো এ বি চি আৰ ফাংচন অফ এক্স ৱাই এণ্ড ইউ ঠিক আছে তো এক্সাম্পল দি দিছোঁ এক্সাম্পল নম্বৰ 1 লৈ লোৱা এক্স ৱাই স্কোৱাৰ প্লাছ ইউ
ux minus y x square plus uy equal to x square minus y square u. এটা তোমালোকে আই হোপ তোমালোকে ভেৰিফাই কৰিব পাৰিবা যে এইটো এটা কোৱাজি লিনিয়াৰ, দিছ ইজ এ কোৱাজি লিনিয়াৰ পাৰ্চিয়েল PDE, ঠিক আছে, পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। চোৱা তোমালোকে যদি এই ইকুৱেশ্যনটো এই যিটো ষ্টেণ্ডাৰ্ড ফৰ্ম হয় কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ এই ষ্টেণ্ডাৰ্ড ফৰ্মটোৰ লগত মিলি আছে, তোমালোকে মন কৰিব পাৰি। ইয়াতে UX আৰু UR পাৱাৰ কি, P আৰু Qৰ পাৱাৰ কিমান আছে, 1 1 আছে, ঠিক আছে, লিনিয়াৰ হয়। ডেট মিনছ দিছ ইকুৱেশ্যন ইজ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ইজ লিনিয়াৰ ইন P and Q হৈ আছে। আৰু UX UY আৰু এই ৰাইট হেণ্ড ছাইডৰ যিটো টাৰ্ম আছে UX UY, চোৱা ৰাইট হেণ্ড ছাইডৰ টাৰ্মটো কি হ'ব লাগে, ইয়াত CXY U, ডেট মিনছ ফাংচন অফ কি হ'ব লাগে, এটা ফাংচন অফ XY আৰু U হ'ব লাগে। তো আছে ডেফিনেটলি ইয়াত তোমালোকে দেখা পাই আছা, ঠিক আছে। আৰু এই UX আৰু UY যিকেইটা কোফিচিয়েণ্ট হয় এজ এ ফাংচন অফ কি আহিব লাগে, XY and U আহিব লাগে। চ' ডেফিনেটলি ইয়াত আছে তোমালোকে। চ' দিছ ইজ এ কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। তো কুৱেশ্যন নম্বৰ 2 দি দিছোঁ। চ' কুৱেশ্যন নম্বৰ 2 নহয়, ৰং, চৰি, এক্সাম্পল 2 দি দিছোঁ। এক্সাম্পল 2টো তোমালোকে চোৱা, y স্কোৱাৰ মাইনাছ u স্কোৱাৰ ux মাইনাছ xy uy and xu, ঠিক আছে। চ' এইটো চোৱা ইকুৱেশ্যনটো, তো এই ইয়াৰ লগত মিলি আছে। তো UXৰ যিটো কোফিচিয়েণ্ট হয় ফাংচন অফ XY and U বুলি ক'লে তোমালোকে এইটো নাভাবিবা যে অকল XY আৰু Uৰে হ'ব লাগিব, ঠিক আছে। তো মই ক'ব বিচাৰিছোঁ ভালকৈ কথাটো মন কৰিবা, XY U মানে ইয়াৰে এটা ভেৰিয়েবল প্ৰেজেণ্ট নাথাকিব পাৰে, ডেট মিনছ অনলি Y and Uৰো হ'ব পাৰে, বাট মেক্সিমাম মানে ধৰা এটলিষ্ট এই তিনিটাৰ ফাংচন হ'ব লাগিব। ডেট মিনছ XY আৰু Uৰ এটলিষ্ট ফাংচন হ'ব লাগিব, ডেট মিনছ চ' এটলিষ্ট নহয়, এটমষ্ট XY Uৰ ফাংচন হ'ব লাগিব। ডেট মিনছ XY U প্ৰেজেণ্ট থাকিব লাগিব, XY U প্ৰেজেণ্ট থাকিব লাগিব। তাতকৈ কম থাকিলেও এটমষ্ট মিনছ বুজি পাইছে, তাতকৈ কম থাকিলেও প্ৰব্লেম নাই। ডেট মিনছ XY Uৰ ফাংচন হিচাপে থাকিব লাগিব। ইয়াতে চোৱা Y আৰু U ফাংচন হিচাপে আছে UXৰ কোফিচিয়েণ্টটো, বাট ইয়াতে Xটো প্ৰেজেণ্ট নাই। ডেট মিনছ হোৱাট, যে আমি এটমষ্ট XY Uৰ আমি এজ এ ফাংচন হিচাপে আমি দেখা পাইছোঁ, ঠিক আছে। চ' আমি ক'ব পাৰোঁ যে দিছ ইকুৱেশ্যন ইজ অলছ' এ কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। চ' এইবিলাক চ' ইয়াতে ৱৰ্ড প্লে হয় মেথামেটিক্সত, তোমালোকে জানাই। চ' ৱৰ্ডৰ মিনিংবিলাক তোমালোকে ধুনীয়াকৈ বুজিব লাগিব, বুজিলে তোমালোকৰ বস্তুবোৰ ক্লিয়াৰ হ'ব। চ' এই কথাবিলাক ভালকৈ মনত ৰাখিবা। মই ক'লোঁ যে এটমষ্ট XY Uৰ ফাংচন হ'ব লাগিব, ঠিক আছে। ডেট মিনছ যিকোনো তাৰে যদি এই XY Uৰ ভিতৰত যিকোনো দুটাৰো হয় বা এটাৰো ফাংচন হয়, ষ্টিল কি হ'ব, কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হ'ব। চ' এই কথাখিনি মনত ৰাখিব লাগিব, বাট ষ্টেণ্ডাৰ্ড ফৰ্মটো হ'ল এইটো, এই ষ্টেণ্ডাৰ্ড ফৰ্মটো মেইনটেইন কৰিব লাগিব, তেতিয়া আমি ক'ম যে দিছ ইকুৱেশ্যন ইজ এ কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। অ'কে, চ' দুটা এক্সাম্পল দি দিলোঁ, কোৱাজি লিনিয়াৰ হৈ গৈছে। এতিয়া আমি আনাডাৰ টাইপটোলৈ আমি মুভ কৰিম, আনাডাৰ টাইপটো বুজিবলৈ যত্ন কৰিম যে নেক্সট যিটো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হ'ব ফাৰ্ষ্ট অৰ্ডাৰ, তো সেই ইকুৱেশ্যনটোক আমি কি বুলি ক'ম। নেক্সট টাইপটো হৈছে টাইপ 2, দিছ ইজ টাইপ 2, টাইপ 1টো আমি পঢ়িলোঁ, দিছ ইজ টাইপ 2। টাইপ 2 হৈছে ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। PDE stands for পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন। অ'কে, এতিয়া চোৱা, আমি যিটো পঢ়িছিলোঁ, ডেট মিনছ অলপ আগতে আমি যিটো ডেট মিনছ দ্য ইকুৱেশ্যন, মই লিখিয়ে দিছোঁ, তো এইটো মোচা গ'ল যিহেতু। দ্য ইকুৱেশ্যন তোমালোকে মন কৰিবা, যিটো আমি অলৰেডি ষ্টেণ্ডাৰ্ড ফৰ্মটো পঢ়িছিলোঁ কোৱাজি লিনিয়াৰৰ। তো কি আছিলে, XY U UX প্লাছ B XY U UY ইকুৱেল টু কি পঢ়িছিলোঁ, C XY U, ঠিক আছে। ইয়াক আমি কি ক'ম, ইজ কল, এই ইকুৱেশ্যনটোক আমি ক'ম ইজ কল ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ইফ, ইয়াকে আমি এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোক আমি ছেমি লিনিয়াৰ বুলি কেতিয়া ক'ম। চ' ষ্ট্ৰাকচাৰটো এনেকুৱাই হ'ব, বাট ডেট মিনছ ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ ষ্ট্ৰাকচাৰটো এনেকুৱাই হ'ব, বাট তাত কিবা এটা চেঞ্জেছ আছে, সেই চেঞ্জেছটো কৰি দিলে আমি সেই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোক আমি কি ক'ব পাৰিম, যে আমি এজ এ কি কনচিডাৰ কৰিব পাৰিম, ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হিচাপে আমি কনচিডাৰ কৰিব পাৰিম। তোমালোকে চোৱা এই বস্তুটো কি দি আছে, ইফ ইটছ কোফিচিয়েণ্টছ A and B, if its coefficient that means কাৰ coefficients কথা কোৱা আছে, its coefficients that means UX আৰু UR coefficient কথা কোৱা আছে। if the coefficient of if its coefficients A and B
দ্যাট মিন্স কোফিচিয়েণ্ট কি আছে, এ আৰু বি দিয়া আছে, ঠিক আছে। আৰ ইণ্ডিপেণ্ডেণ্ট অফ ইউ, আৰ ইণ্ডিপেণ্ডেণ্ট অফ ইউ। ভালকৈ মন কৰিবা, এই কথাখিনি বুজিলেহে তোমালোকে বস্তুখিনি আইডেণ্টিফাই কৰিব পাৰিবা, ক্লাছিফাই কৰিব পাৰিবা কোনটোক ছেমিলিনিয়াৰ কোনটোক কোৱাজিলিনিয়াৰ কোৱা হয়। ইণ্ডিপেণ্ডেণ্ট অফ ইউ এণ্ড হেন্স the semilinear equation can be expressed as, and hence the semilinear equation can be expressed as in this way. That means ইয়াতে কোৱা আছে কি যে এই কোৱাজিলিনিয়াৰ যিটো ষ্ট্ৰাকচাৰ আমি পঢ়িছিলোঁ, এই কোৱাজিলিনিয়াৰ ষ্ট্ৰাকচাৰটোৱে হ'বগৈ, বাট ইয়াতে এটা চেঞ্জেছ আছে, সেই চেঞ্জেছটো কৰি দিয়াৰ লগে লগে আমি এই ইকুৱেশ্যনটোকে আমি কি ক'ব পাৰিম, ছেমিলিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ক'ব পাৰিম। আৰু এই চেঞ্জেছটো কি আছে যে এই ইউ এক্স আৰু ইউ ৱাই যিকেইটা কফিচিয়েণ্ট আছে এ আৰু বি, সেই এ আৰু বি যিকেইটা কফিচিয়েণ্ট আমি আগতে কেনেকৈ এক্সপ্ৰেছ কৰিছিলোঁ কোৱাজিলিনিয়াৰত, দে এজ এ ফাংচন অফ এক্স ৱাই ইউ, ঠিক আছে। বাট এইবাৰ কোৱা আছে কিন্তু তাত একো ৰেষ্ট্ৰিকশ্যন নাছিলে, এট মষ্ট এক্স ৱাই ইউৰ আমি ফাংচন হিচাপে যদি দেখাব পাৰোঁ তেতিয়া আমি ক'ব পাৰোঁ কোৱাজিলিনিয়াৰ বুলি পেলাই ক'ব পাৰোঁ, ঠিক আছে। ডেট মিনছ এক্স ৱাই ইউ এই তিনিটাৰ ভিতৰত যিকোনো মানে ধৰা তিনিটা থাকিলেও প্ৰব্লেম নাই, বা তাতকৈ কম থাকিলেও আমাৰ একো প্ৰব্লেম নাই। আমি তাতকৈ কম যদি ভেৰিয়েবল দি পেলাই আমি এজ এ ফাংচন কফিচিয়েণ্টকেইটাক আমি এক্সপ্ৰেছ কৰিব পাৰোঁ এজ এ ফাংচন অফ এক্স ৱাই ইউ, ডেট মিনছ দুটা দি পেলাই লাইক এনেকৈ এক্স ৱাই বুলি পেলাই ক'লেও প্ৰব্লেম নাই। ডেট মিনছ আমি যদি তেনেকৈ কমকৈ থাকে একো প্ৰব্লেম নাছিলে, বাট ইয়াতে ৰেষ্ট্ৰিক্ট কৰি দিছে। তাত কোৱা নাছিলে যে আমি এজ এ ফাংচন অফ এক্স ৱাই ইউ দেখালে অ'কে আছিলে, ঠিক আছে, বাট তাত ৰেষ্ট্ৰিকশ্যন একো কৰি দিয়া নাছিলে, তাত ৰেষ্ট্ৰিকশ্যন আছিলে। ডেট মিনছ ইয়াৰ পৰা তিনিটা হ'লেও অ'কে আছিলে, ইয়াৰ পৰা দুটা ভেৰিয়েবল দি পেলাইও যদি ফাংচনটো দেখাব পাৰোঁ, এই ইউ এক্সৰ যিটো কফিচিয়েণ্ট হয় তাক দেখাব পাৰোঁ। ডেট মিনছ এইকেইটা ফাংচনেই হয় ন, এক্স ৱাই ইউ ফাংচন হয়, ঠিক আছে। ডেট মিনছ আমি তাত সেই ৰেষ্ট্ৰিকশ্যনটো নাছিলে, বাট ইয়াতে এটা ৰেষ্ট্ৰিকশ্যন আছে কি যে ইয়াতে ৰেষ্ট্ৰিকশ্যনটো কি দিয়া আছে যে ইয়াত অকল এক্স আৰু ৱাই ফাংচন হ'ব। বুজি পাইছা মই কি ক'ব পাৰিছিলোঁ যে এ আৰু বি দুটা এক্স ৱাই আৰু এক্স আৰু ৱাইৰ অকল ফাংচন হ'ব। ডেট মিনছ এক্স আৰু ৱাই যিকোনো দুটা সেই তাৰ পৰা এটমষ্ট এক্স ৱাই ফাংচন হিচাপে আমি দেখাব পাৰিলে হৈ গ'ল কফিচিয়েণ্টকেইটা। ডেট মিনছ আমি এক্স ৱাই নহৈ পেলাই যদি এক্সৰ ফাংচন হিচাপেও দেখাব পাৰোঁ কফিচিয়েণ্টকেইটা, ইটছ অ'কে, তেতিয়াও আমি ছেমিলিনিয়াৰ বুলি ক'ম। বাট ইয়াত তাত ইণ্ডিপেণ্ডেণ্ট অফ এই এ আৰু বি যিকেইটা কফিচিয়েণ্ট হয় ইণ্ডিপেণ্ডেণ্ট অফ ইউ হ'ব লাগিব, ডেট মিনছ তাত ইউ প্ৰেজেণ্ট থাকিব নোৱাৰিব, সেই কথাটো দি আছে। গতিকে আমি ছেমিলিনিয়াৰ এটা যিটো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন আমি কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰোঁ সেইটো কথা মন কৰিবা। এ এক্স ৱাই ইউ এক্স প্লাছ বি এক্স ৱাই, ঠিক আছে, ইউ ৱাই, বাট চি কথা একো কোৱা নাই, গতিকে চিটো আগৰ নিচিনাকৈ থাকিব, চি এক্স ৱাই ইউ আগৰ নিচিনাকৈ থাকিব, ঠিক আছে। তো একো প্ৰব্লেম নাই। চ' আমি ছেমিলিনিয়াৰ এটা পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ আমি ষ্টেণ্ডাৰ্ড ফৰ্মটো কেনেকুৱা পালোঁ যে এ এক্স ৱাই ইউ এক্স প্লাছ বি এক্স ৱাই ইউ ৱাই ইকুৱেল টু চি এক্স ৱাই ইউ। ডেট মিনছ ইয়াতে ইউ এক্স আৰু ইউ ৱাই এই দুটাৰ পাৱাৰটো 1 হ'বই লাগিব। ডেট মিনছ দিছ টু টাৰ্ম শুড বি লিনিয়াৰ, ডেট মিনছ ইউ এক্স আৰু ইউ ৱাই লিনিয়াৰ হ'বই লাগিব, আৰু এট দ্য ছেম টাইম ইয়াৰ সিহঁতৰ কফিচিয়েণ্টকেইটা অনলি ফাংচন অফ এক্স এণ্ড ৱাই হ'ব লাগিব, ঠিক আছে, অনলি ফাংচন অফ এক্স ৱাই। ডেট মিনছ অকল এক্সৰ ফাংচন হ'লেও প্ৰব্লেম নাই, ডেট মিনছ এক্স ৱাই বুলি ক'লে তাত ৱাইটো প্ৰেজেণ্ট নাথাকিলেও প্ৰব্লেম নাই, বাট ইন টাৰ্মছ অফ এক্স এণ্ড ৱাইত আমি দেখালেই হৈ গ'ল, ঠিক আছে। বাট তাত ইউ প্ৰেজেণ্ট থাকিব নালাগিব, ডেট মিনছ ইট শুড বি ইণ্ডিপেণ্ডেণ্ট অফ ইউ। চ' এইটো কথা কৈ আছে। চ' এতিয়া আমি এক্সাম্পল লৈ লওঁ। চ' এইবিলাক সৰু সৰু কথা তোমালোকে ভালকৈ বুজি লোৱা, তেতিয়া একো প্ৰব্লেম নাই তোমালোকক ক্লাছিফিকেশ্যনত, ঠিক আছে। তো এক্সাম্পলছ লৈ লৈছোঁ, এক্সাম্পলছ। চ' এক্সাম্পলছ নম্বৰ 1 লৈ লৈছোঁ, এক্স ইউ এক্স প্লাছ ৱাই ইউ ৱাই ইউ স্কোৱাৰ এক্স স্কোৱাৰ। দেখা পাইছা ক্লিয়াৰলি তোমালোকে, মই কৈছিলোঁ যে এ অফ এক্স ৱাই, ডেট মিনছ এক্স আৰু ৱাই ফাংচন হ'লেই হ'ল। তো ইয়াত এক্স আছে, অ'কে, এ এক্স ৱাই ইকুৱেল টু এক্স, এইটো অ'কে। ডেট মিনছ ইউ এক্সৰ কফিচিয়েণ্টটো এক্স ৱাই অকল, ইয়াত ইউ প্ৰেজেণ্ট নাই। এগেইন ইউ ৱাই যিটো কফিচিয়েণ্ট হয় বি, সেইটো এগেইন ৱাই আছে, ডেট মিনছ ফাংচন অফ ৱাই বুলি ক'ব পাৰা, ঠিক আছে। এ এক্স ৱাই বুলি কোৱাৰ লগে লগে বি এক্স ৱাই বুলি ক'লে ৱাই বুলি পেলাই আছে, তো অ'কে, ছেটিছফাই হৈ আছে কথাটো। এগেইন ৰাইট হেণ্ড ছাইডত ইউ আছে, এক্স আছে, গতিকে এক্স চি এক্স ৱাই ইউৰ ফাংচন হিচাপে আছে। চ' চিটো কি আছে, ইউ স্কোৱাৰ এক্স স্কোৱাৰ। চ' ফাংচন অফ এক্স ৱাই এণ্ড ইউ
আছে হিচাপে প্ৰেজেণ্ট আছে তো ইয়াত প্ৰব্লেম নাই চ' একদম এই ষ্ট্ৰাকচাৰৰ লগত হুবহু মিলি গৈছে গতিকে আমি ক'ব পাৰোঁ দিছ ইজ এ ছেমি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন তো নাম্বাৰ 2 এটা এক্সাম্পল দিছোঁ x+1 খালি a আৰু b দেট মিনছ ux আৰু uy যিকেইটা কফিচিয়েণ্ট হয় তাত কি থাকিব নালাগিব ইউটো প্ৰেজেণ্ট থাকিব নালাগিব ছেমি লিনিয়াৰ ক্ষেত্ৰত তো x+1 হোল স্কোৱাৰ ux প্লাছ y minus 1 whole square uy equal to x plus u. This is another example of semi-linear partial differential equation. Okay, so I hope তোমালোকৰ clear হৈছে concept বিলাক তো কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা নতুবা তোমালোকে পাৰ্সোনালি খুদিব পাৰা মোক ওকে তো মুভিং টু দা নেক্সট টাইপ তো থাৰ্ড টাইপটো হৈছে লিনিয়াৰ partial differential equation. So next type to is a third type. So linear partial differential equation ki hoy ami janilo the equation third type is a linear PDE ঠিক আছে the equation fxy ux uy equal to 0 is said to be linear linear. So তোমালোকে স্ট্যান্ডার্ড ফর্ম কিটা খালি মনত ৰাখিলে হৈ গল linear if f is linear in each of the variable so important বস্তু এইবিলাক সৰু সৰু নোটছ হলেও ইম্পৰ্টেন্ট হয় খালি কনসেপ্টটো ক্লিয়াৰ কৰি যাবা তোমালোকক এক্সামত খুদি দিব যে কোনটো লিনিয়াৰ হয় কোনটো সেমি লিনিয়াৰ কোনটো কোয়াজি লিনিয়াৰ each of the variables ঠিক আছে ux uy ঠিক আছে and the coefficient of these variables are and মই লিখি লওঁ ফাৰ্স্ট and তাৰপিছত বুজাই দিছে and the coefficients of these variables coefficients of these variables are functions of the independent variable functions of only the independent variables x and y ঠিক আছে সো ইয়াত কি লিখা আছে তোমালোকে ভালকে চোৱা the equation টো যেটো স্ট্যান্ডার্ড ফর্ম হয় পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশন ইয়াক আমি লিনিয়ার বুলি কি কেতিয়া কম যেতিয়া এই ডিফারেন্সিয়াল ইকুয়েশনটো প্রেজেন্ট থকা এই টার্ম কিটা ux uy পাওয়ারটো কিমান হ'ব 1 হ'ব লাগিব দ্যাট মিন্স এইকিটা লিনিয়ার হ'ব লাগিব আৰু কোৱা আছে কি and the coefficient of these variables আৰু ux আৰু uy যিবোৰ coefficient থাকিব as a function of x আৰু y পাব লাগিব দ্যাট মিন্স it should be independent of u অকল এক ফাংশন অফ x and y হ'ব লাগিব তেতিয়া আমি কি কম তাক আমি লিনিয়াৰ পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশন বুলি কম ইয়াৰ স্ট্যান্ডার্ড ফর্মটো এতিয়া আমি চাম ঠিক আছে তো এইকিটা বস্তু চাই লবা ধুনিয়াকে বুজি লবা the most general first order linear partial differential equation has of the form তো ফর্মটো স্ট্রাকচারটো মনত ৰাখিবা স্ট্রাকচারটো মই কৈছো যে স্ট্রাকচারটো মনত থাকিলে ধুনিয়াকে বস্তুবোৰ ভেৰিফাই কৰিব পাৰিবা ধুনিয়া সো ধৰিব পাৰিছা আই হোপ যে ইয়াত থকা টার্ম কিটা চোৱা তোমালোকে ux uy আৰু u এইকিটা পাৱাৰ কিমান আছে 1 আছে আৰু ইয়াৰ ইহঁতৰ কোএফিচিয়েন্টবোৰ অনলি তোমালোকে দেখা পাই আছে ফাংশন অফ x and y আছে দেখিছা আই হোপ আৰু ৰাইট হ্যান্ড সাইডৰ যিটো টার্ম থাকিব সেইটো কি হ'ব এজ এ ফাংশন অফ x and y থাকিব সো ইয়াৰ পৰা তোমালোকে কনক্লুড কৰিব পাৰিবা কি যে এইটো এটা কি হয় দিস ইজ এ
দিছ ইজ এ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ঠিক আছে সো ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰিবা দিছ ইজ এ লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন আৰু ষ্ট্ৰাকচাৰটো তোমালোকে মেইন কথাটো ষ্ট্ৰাকচাৰটো মনত ৰখাটো ষ্ট্ৰাকচাৰটো মনত ৰাখিলেতো ইজিলি তোমালোকে আইডেণ্টিফাই কৰিব পাৰিবা কোনটো লিনিয়াৰ কোনটো সেমি লিনিয়াৰ আৰু কোনটো কোৱাজি লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন তো ষ্টেণ্ডাৰ্ড ফৰ্মটো তোমালোকে আকৌ এবাৰ মই কৈ দিছোঁ যে লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কাৰণে ইউ এক্স ইউ ৱাই ইউ এই গোটেইকেইটা পাৱাৰ কিমান হ'ব লাগিব 1 হ'ব লাগিব লিনিয়াৰ হ'ব লাগিব আৰু ইহঁতৰ যিবোৰ কফিচিয়েণ্টছ আছে এই কফিচিয়েণ্টছবোৰ ফাংচন অফ এক্স এণ্ড ৱাই হ'ব লাগিব আৰু ৰাইট হেণ্ড ছাইডৰ যিটো টাৰ্ম থাকিব সেইটো ফাংচন অফ এক্স এণ্ড ৱাই অনলি হ'ব লাগিব তেতিয়া আমি ইয়াক ক'ম লিনিয়াৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ঠিক আছে চ' এক্সাম্পল দি দিছোঁ এক্সাম্পল দুটা লৈ লোৱা তাৰপিছত মই দুটামান হোমৱৰ্ক দি দিম তোমালোকে হোমৱৰ্ককেইটা ট্ৰাই কৰিবা ঠিক আছে এক্সাম্পল এক্স ইউ এক্স প্লাছ ৱাই ইউ ৱাই মাইনাছ এন ইউ এটা হৈ গৈছে এক্সাম্পল চ' তোমালোকে মিলাব পাৰিবা ধুনীয়াকৈ মিলাই চাবা ৱাই ইউ এক্স প্লাছ এক্স ইউ ৱাই ইকুৱেল টু এক্স ৱাই চ' এই দুটা হ'ল লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন তোমালোকে কম্পেয়াৰ কৰিলে গম পাবা ইউ এক্স ইউ ৱাই যিকেইটা ফাংচন আছে ইউ এক্স আৰু ইউ ৱাইৰ কফিচিয়েণ্ট যিকেইটা আছে সেইকেইটা ফাংচন অফ এক্স এণ্ড ৱাই তোমালোকে দেখা পাই আছা আৰু ইউৰ লগত যিটো টাৰ্ম আছে এগেইন কি আছে ফাংচন অফ এক্স এণ্ড ৱাই তো এই দুটাৰ ফাংচন থাকিলেই হৈ গ'ল ঠিক আছে তোমালোকে দেখা পাইছা তো ইয়াতে এইটো এক্স বুলি দি দিয়া এক্স বুলি দি দিয়া এন নহয় চৰি এক্স হৈছে ভুল হৈছে লিখা তো নেক্সট যিটো আছে সেইটো কম্পেয়াৰ কৰি চালে গম পাবা চ' এই ষ্টেণ্ডাৰ্ড ফৰ্মটোৰ লগত মিলে গতিকে তোমালোকে এই দুটা কি বুলি কনচিডাৰ কৰিব পাৰা এজ এ লিনিয়াৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বুলি পেলাই কনচিডাৰ কৰিব পাৰা ঠিক আছে চ' অভাৰঅল তিনিটা টাইপৰ যিকেইটা ক্লাছিফিকেশ্যন আছিলে তিনিটা টাইপৰ আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পালোঁ তো এটা হ'ল লিনিয়াৰ পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন ঠিক আছে 2 নম্বৰতে হৈছে সেমি লিনিয়াৰ আৰু কোৱাজি লিনিয়াৰ 3 নম্বৰতে কোৱাজি লিনিয়াৰটো হয় আৰু আমি কেনেকৈ আইডেণ্টিফাই কৰিব লাগে উইথ দ্য হেল্প অফ দ্য বাই কম্পেয়াৰিং উইথ দ্য ষ্টেণ্ডাৰ্ড ফৰ্ম অফ দিছ ইকুৱেশ্যনছ আমি কেনেকৈ ক্লাছিফাই কৰিব লাগে ক্লাছিফিকেশ্যনটো কেনেকৈ কৰোঁ আৰু ইয়াৰ লগত জড়িত যিবোৰ কনচেপ্ট আছে কনচেপ্টবোৰ আমি লাৰ্ণ কৰিলোঁ চ' এতিয়া তোমালোকক মই কেইটামান হোমৱৰ্ক দি দিম সেই হোমৱৰ্ককেইটা ট্ৰাই কৰিবা আৰু মোক দেখাবা ঠিক আছে তো মই চেক কৰি দিম আৰু নেক্সট ভিডিঅ'টোত আমি পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ আমি সলিউশ্যন আমি কেনেকৈ আমি কৰিব পাৰোঁ তো ডিফাৰেণ্ট টাইপৰ সলিউশ্যন আছে সেই সলিউশ্যনবিলাক লাহে লাহে আমি ডিছকাছ কৰি যাম ঠিক আছে তো তোমালোকে ধুনীয়াকৈ ধৈৰ্য সহকাৰে ভিডিঅ'বোৰ চাবা ফাৰ্ষ্ট টু লাষ্ট তোমালোকে তাৰপিছত নোটছবোৰ লিখি যাবা আৰু কিবা ডাউট থাকিলে সুধি যাবা আৰু এনেকৈ আমি ভালকৈ পঢ়ি যাম ঠিক আছে আৰু এক্সামৰ বাবেও প্ৰিপেয়াৰ হৈ যাম চ' classify the following partial differential equation ঠিক আছে তো ইকুৱেশ্যন নম্বৰ 1 কুৱেশ্যন নম্বৰ 1ত যিটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিয়া আছে তোমালোকে মন কৰিবা y x স্কোৱাৰ p প্লাছ x y স্কোৱাৰ q ইকুৱেল টু x y z প্লাছ x স্কোৱাৰ y কিউব চ' 2 নম্বৰতে আছে x স্কোৱাৰ মাইনাছ y z p প্লাছ y স্কোৱাৰ মাইনাছ zx q ইকুৱেল টু z স্কোৱাৰ মাইনাছ xy 3 নম্বৰতে আছে x y p প্লাছ x স্কোৱাৰ y q x স্কোৱাৰ y স্কোৱাৰ z স্কোৱাৰ চ' এই তিনিটা মই পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন দিলোঁ তোমালোকে ক্লাছিফাই কৰি চাবা কোনটো ইকুৱেশ্যনে কোনটো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন বুজায় কোনটো ইকুৱেশ্যনে কোনটো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনে কোনটো পাৰ্চিয়েল ডিফাৰেঞ্চিয়েল ডিনোট কৰে যিকেইটা আমি ডিছকাছ কৰিছোঁ সেই কোনটো টাইপত পৰে তোমালোকে ভেৰিফাই কৰি চাবা কৰি পেলাই তোমালোকে ধুনীয়াকৈ আনচাৰটো কৰি পেলাই মোক দেখাই ল'বা ঠিক আছে বা তোমালোকে যদি পাৰিছা অ'কে বাৰু কোনোবাই দেখাব মন নাযায় নেদেখালেও প্ৰব্লেম নাই চ' ইটছ নট মেণ্ডেটৰী বাট তোমালোকে যিমানে চেক কৰিবা এইবোৰ কৰি চাবা সিমানে তোমালোকৰ আইডিয়াবিলাক তোমালোকৰ ডেভেলপ হ'ব ঠিক আছে চ' সেইটো কাৰণে মই কৈছোঁ যে প্ৰব্লেমছবোৰ ট্ৰাই কৰিবলৈ যত্ন কৰিবা নতুন প্ৰব্লেমবোৰ ভালকৈ ট্ৰাই কৰিবা ধুনীয়াকৈ তোমালোকৰ আইডিয়াবিলাক ডেভেলপ হৈ গৈ থাকিব চ' থেংক ইউ ফৰ টুডে আমি নেক্সট ক্লাছত আকৌ লগ পাম চ' ভিডিঅ'ছবোৰ চাই যাবা যিমান পাৰে শ্বেয়াৰ কৰি যাবা লাইক কৰিবা কমেণ্ট কৰিবা ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা যোনে নতুনকৈ চাই আছা যাতে আগবাঢ়ি যাব পাৰোঁ ঠিক আছে চ' তোমালোকলৈ সেইটো ৰিকুৱেষ্ট থাকিল আৰু যথেষ্টখিনি হেল্প কৰিছা মই সদায় তোমালোকৰ ওচৰত চিৰকৃতজ্ঞ মই কৈছোঁৱে তোমালোকৰ কাৰণে
এটা কথা মই লাষ্টত ক'ব বিচাৰিছোঁ, কোনেও নিগেটিভলি একো নাভাবিবা, চবৰে কাৰণে মই সমানভাৱে কাম কৰি আছোঁ, কৰি গৈ থাকিম। যিমান পাৰোঁ কিমান কেপাবিলিটি হিচাপতে কৰিব লাগিব ন কামখিনি, যিমান পাৰোঁ, কাৰণ মোৰো ময়ো নিজে এজন ৰিচাৰ্চ স্কলাৰ হয়, তো মোৰো যথেষ্ট পৰিমাণে কাম থাকে, ঠিক আছে। তো তাৰ ভিতৰতে সময় উলিয়ালে মই ভিডিঅ'ছবোৰ দি যাম, তোমালোকে চাই যাবা ধুনীয়াকৈ, তোমালোকে হেল্প ডেফিনেটলি হ'ব এই ভিডিঅ'বোৰৰ জৰিয়তে। আৰু এটা কথা যে মই সদায় কওঁ তোমালোকৰ ওচৰত, মই সদায় তোমালোক ষ্টুডেণ্টবোৰৰে আইডিয়া আছিলে এই চেনেলটো খোলা, মোৰ আইডিয়া নহয়। কিন্তু মই যেতিয়া পঢ়াই আছিলোঁ, মই যেতিয়া তোমালোকক লগেই পোৱা নাছিলোঁ, নতুন ষ্টুডেণ্টখিনিৰ কথা কৈছোঁ, তো আগতে যিখিনি পুৰণা ষ্টুডেণ্টখিনি আছে মই সেইখিনি কথা কওঁ। ষ্টুডেণ্ট একদম ইনিচিয়েলি মই যেতিয়া পঢ়াই আছিলোঁ, মই কথাটো ক'বই লাগিব সদায়, মই সদায় কমেই, মনত থাকিবই তোমালোকেই যিহেতু চেনেলটো খুলিবলৈ কৈছিলা। তো ষ্টুডেণ্টখিনি, পুৰণা ষ্টুডেণ্টখিনিৰ কথা কওঁ, যে সেই ষ্টুডেণ্টখিনিয়ে কোৱাৰ কাৰণে মই চেনেলটো খুলিলোঁ। চেনেল খোলাৰ মই একে মুঠেই মন নাছিলে, এইবোৰৰ প্ৰতি ইণ্টাৰেষ্টেই নাছিলে আগতে। একদম ইনিচিয়েলি যেতিয়া ষ্টুডেণ্টখিনিক পাইছিলোঁ লগ, মই যেতিয়া পঢ়াই আছিলোঁ ষ্টুডেণ্টখিনি, ৰহা কলেজৰ ষ্টুডেণ্ট অলপ আছে, তো সেইখিনিয়ে মেইন আইডিয়া। ৰহা কলেজৰ ষ্টুডেণ্টখিনিও মোক কৈছিলে, কিছুমানে কৈছিলে, তো আৰু বেলেগ ষ্টুডেণ্টো আছে, সেই ষ্টুডেণ্টখিনিও মোক কৈছিলে যে ছাৰ ইউটিউব চেনেল এটা খুলিলে বহুত ষ্টুডেণ্টৰে হেল্প হ'ব। সেই তেওঁলোকৰ আইডিয়াবোৰ এডপ্ট কৰি, বা আৰু যোন ষ্টুডেণ্টে মোক এই প্ৰসংগত আইডিয়াবোৰ দিছিলে, গোটেইখিনিকে নাম লোৱাটো অসম্ভৱ, চবকে এতিয়া নাম লোৱাটো, মই এতিয়া চবৰে নাম, কিছুমানৰ নাম পাহৰি যাম, কিছুমানে বেয়া পাব, যে তেওঁলোকেই কৈছিলে যে ছাৰ এনেকৈ চেনেলটো খুলি দিলে বহুতৰে হেল্প হ'ব, আমাৰো যথেষ্ট পৰিমাণে হেল্প হ'ব, আপুনি চেনেলটো খুলি দিলে বেছি ভাল হ'ব। কাৰণ এখন কলেজত এতিয়া মই পাৰ্মানেণ্ট এজন প্ৰফেচৰ নহয়, ঠিক আছে, তো পাৰ্মানেণ্টলি মই নিজেও জব পোৱা নাই। মই এই কামটো কৰিছোঁ এটা কাৰণে, যাতে ষ্টুডেণ্টখিনিৰ হেল্প হওক। কলেজততো ন' ডাউট ছাৰ বাইদেউসকল যিখিনি আছে, সেই ছাৰ বাইদেউ সেইখিনিয়ে ডেফিনেটলি তোমালোকক বহুত ভালকৈ বুজাব, তাত কোনো সন্দেহেই নাই। তো তোমালোকে সেইবোৰ কনচেপ্টবোৰ ফ'ল' কৰি পেলাই আগবাঢ়ি যাব পাৰিবা, যে মই কোৱা নাই যে মোৰ ভিডিঅ'ই চাব লাগিব। আৰু ডিফাৰেণ্ট চেনেলছবিলাক আছে, সেই চেনেলছবিলাক ভিডিঅ'বিলাক তোমালোকে ফ'ল' কৰিব পাৰা, চাব পাৰা যদি বুজি পোৱা। কিছুমানৰ এতিয়া প্ৰব্লেম হয়, কমিউনিকেশ্যনছ প্ৰব্লেম, লাইক ইংলিছটো বুজোঁতে অকণমান অসুবিধা হয়, হিন্দীটো বুজোঁতে অসুবিধা হয়, যে অসমীয়াত যেতিয়া মই বুজাই দিলে, এতিয়া মোৰো ইংলিছটো বুজি পাওঁতে কিছু অসুবিধা হয়, ঠিক আছে। তো মই অসমীয়াত যেতিয়া এক্সপ্লেইন কৰি দিয়া যায়, ইংলিছত বুজালে মই যিটো বস্তু বুজি নাপাওঁ, আছামিছত যদি অকণমান এক্সপ্লেইন কৰি দিয়ে, মই বস্তুটো ধুনীয়াকৈ আয়ত্ব কৰি ল'ব পাৰোঁ, ঠিক আছে। তেনেকৈ বহুত ষ্টুডেণ্টৰ প্ৰব্লেম আছে লেংগুৱেজৰ লগত। তো কিছুমানে হিন্দীত ভালকৈ বুজি পায়, কিছুমানে আছামিছত বুজি পায়, কিছুমানে ইংলিছত বুজি পায়। ডিফাৰেণ্ট মেন হেভ ডিফাৰেণ্ট কেপাবিলিটিজ। পটককৈ কেটছ কৰিব পৰা কেপাচিটিটো বহুতৰে কম থাকে। বস্তুবোৰ ভিডিঅ'বোৰ প্ৰভাইড কৰিলে এটা সুবিধা হয় কি, যে যিটো বস্তু ক্লাছত পঢ়োঁতে এবাৰ এটা টাইম পঢ়োৱা যায়, ঠিক আছে। তো ক্লাছত পঢ়োঁতে এটা টাইম বুজোৱা যায়, বস্তুটো আকৌ এবাৰ বুজিবলৈ অকণমান অসুবিধা হয়, ঠিক আছে। তো নেক্সট দিনা গৈ পেলাই আকৌ সুধিব পাৰা, ন' ডাউট। কিন্তু ভিডিঅ'টো দিয়াৰ লগে লগে বহুতৰে এটা সুবিধা হয় যে বস্তুটো এবাৰ বুজি নাপালে 3-4বাৰ ৰিপিট কৰি ধুনীয়াকৈ চাই বস্তুটো বুজিবলৈ অসুবিধা হয়। ভিডিঅ' আকাৰত দিলে সুবিধা হয়। তেনেকুৱা ষ্টুডেণ্টখিনিয়ে বস্তুখিনি কোৱাৰ কাৰণে, এই কথাখিনি মোক আইডিয়াটো দিয়াৰ কাৰণে মই আইডিয়াটো এডপ্ট কৰি ল'লোঁ, আৰু লগতে মই ভিডিঅ'বোৰ দিয়া ষ্টাৰ্ট কৰিলোঁ। তো লকডাউনৰ টাইমৰে হয়, লকডাউনতে বহুত ল'ৰা ছোৱালীয়ে অসুবিধা পাইছিলে, সেই অসুবিধাখিনি দূৰ কৰিবৰ কাৰণে সেইখিনি সময়ৰ পৰা মই ভিডিঅ'বিলাক আপলোড কৰা ষ্টাৰ্ট কৰিছিলোঁ। তোমালোকক মই এটা কথা কওঁ, কোনেও বেয়া নাপাবা। মই চবৰ কাৰণে সমানভাৱে কাম কৰিম। কাৰোবাক সময় দিবও পাৰোঁ, দিব নোৱাৰিবও পাৰোঁ। তাৰ কাৰণে কোনো ধৰণৰ মনত একো বেয়া ভাৱ নাৰাখিবা মোৰ প্ৰতি, কাৰণ মই তোমালোকৰ কাৰণে বহুত কষ্ট কৰি দিছোঁ। মোৰো পাৰ্চনেল বহুত কাম থাকে, সেইবোৰৰ পৰা সময় উলিয়াই পেলাই মই তোমালোকৰ কাৰণে এইখিনি ভিডিঅ' আপলোড কৰিছোঁ, কষ্ট সহকাৰে ভিডিঅ'খিনি বনাই দিছোঁ, ঠিক আছে। তোমালোকে ধুনীয়াকৈ চাই যাবা ভিডিঅ'বোৰ, আৰু মোক সহায় দি যাবা। তোমালোকক মই ডেফিনেটলি ভালকৈ হেল্প কৰি আগবাঢ়ি গৈ থাকিম, ঠিক আছে। থেংক ইউ ফৰ ভিজিটিং মাই চেনেল। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। থেংক ইউ।